হ্যালো এভরিওয়ান। সো ইয়াতে দেখা পাইছে যে আমার সেবা আৰু আশিক বোর্ড যদি হয় আমার আসাম হাই সেকেন্ডারি বোর্ড কম্বাইন করব বলে কৈছে, তো তাক লৈ পেলাই আমার চিফ মিনিষ্টাৰ স্যারে কি কলে অল্প শুনো আহ। অহা মানৰ পৰা আমি সেৱাক নিযুক্ত কৰাৰ পিছত অহাবাৰৰ পৰা ৰাজ্যত শিক্ষা সংকট হ'ব, মাধ্যমিক শিক্ষা সংকট নাথাকিব, উচ্চতৰ মাধ্যমিক শিক্ষা সংকট নাথাকিব, তাৰ জাগাত শিক্ষা সংকট থাকিব। মানে কি কৈছে যে মার্জ কৰিছে, মার্জ কৰিব বিচাৰিছে অহাবাৰৰ পৰা, মানে ফ্ৰম দ্য কামিং ইয়াৰ, যে আছে বোৰ্ড বা সেৱা বোৰ্ড বুলি একো নাথাকিব, খালি শিক্ষা বোৰ্ড বুলি থাকিব। কাৰণ আমি যদি চাওঁ বাকী ষ্টেটবোৰক, ষ্টেটবোৰত সেনেকুৱা একো নাই, খালি এখনেই বোৰ্ড থাকে। যদি মই কওঁ ধৰক ত্ৰিপুৰা, ত্ৰিপুৰা বোৰ্ড থাকিব, বা মহাৰাষ্ট্ৰ, মহাৰাষ্ট্ৰ বোৰ্ড থাকিব অফ এডুকেশ্যন। বাট আমাৰ ইয়াত ডিফাৰেণ্ট ডিফাৰেণ্ট বোৰ্ড হৈ গৈছিলে, সেৱা হৈ যায়, আছেক হৈ যায়। চ' তেওঁ তাতে লৈ পেলাই ক'লে মাৰ্চ হ'ব বুলি। ইয়াৰ পিছত আৰু কি কৈছে অলপ চাওঁ আহক। আৰু আমি ক্লাছ টুৱেলভৰ পৰীক্ষাটো, যাৰ পৰা ল'ৰা ছোৱালী ইঞ্জিনিয়াৰ হ'ব, ডক্টৰ হ'ব, সেই পৰীক্ষাটোকে আমি আটাইতকৈ গুৰুত্বপূৰ্ণ পৰীক্ষালৈ আমি ৰূপান্তৰ কৰিব খুজিম, যাতে জীৱনত দুটা পৰীক্ষা দিব নালাগে, বহুত বেছি গুৰুত্বপূৰ্ণ। এইটো এটা ইম্পৰ্টেণ্ট ষ্টেপ হয়, কাৰণ আমি যেতিয়াই গম পাওঁ যে মেট্ৰিক আহিছে বা হাই ছেকেণ্ডেৰী আহিছে, তো ষ্টুডেণ্টছবোৰৰ মনত এটা বহুত ভয় আহি যায় বা ভয় সোমাই যায়, ভাবে যে আমি ক্লাছ 10 এক্সাম আহিলে তেতিয়া এজ বহুত কম থাকে কম্পেটিভলি। তো এতিয়া তেওঁলোকৰ কি হয়, কেতিয়াবা কিছুমানে অলপ মানে ছুইচাইডেল এটেম্পছ কিছুমানো আহে ভয়তে, মানে এটেক, মানে আৰু কিছুমান ৰিজনত আহে যে ধৰক আমাক ছ'চাইটিয়ে কি ক'ব যদি আমাৰ ৰিজাল্ট বেয়া হয়। তো সেইকাৰণে এটা বহুত ডাঙৰ ডিচিজন লৈছে যে যোনটো ক্লাছ 12 এক্সাম থাকিব, চ' সেইটোৱে মেইন এক্সাম বুলি ট্ৰিট কৰা যাব, দুটা দুটা নহয়, আইডাৰ 12ই। এতিয়া মানে আমাৰ যেনেকৈ 10, 12 থাকিছিলে, এতিয়া লাষ্ট নেক্সট ইয়াৰৰ পৰা এইবাৰ লাষ্ট হয়, তো অকল 12 এক্সামেই থাকিব। তো আৰু কি কৈছে তেওঁ, আমি ডক্টৰ ইঞ্জিনিয়াৰ আদিলৈকে যাব পাৰোঁ। এতিয়া আমাৰ যিবিলাক প্ৰাইভেট স্কুল আছে, যেনে এতিয়াই মই ল'ৰা ছোৱালী প্ৰাইভেটতে পঢ়িছোঁ ৰামানুজমত, কি কৰোঁ হায়াৰ ছেকেণ্ডেৰী ষ্টেণ্ডটো ইয়াৰ্চিক হ'ব নোৱাৰে, মেডিকেল ইঞ্জিনিয়াৰিঙৰ সেইখন স্কুলৰ পৰা কিমান ল'ৰা ছোৱালীয়ে নাম। চ' এইটো আৰু এটা ইম্পৰ্টেণ্ট ষ্টেপ লৈছে যে আমি সদায় গুৰুত্ব দিওঁ যে ষ্টেণ্ড পঢ়িছে নেকি, লেজাৰ কিমান পাইছে, বা আমাৰ মানে সেইবোৰত বেছি গুৰুত্ব দিওঁ। বাট এতিয়া তেওঁ এটা বহুত ডাঙৰ ডিচিজন কৰিছে যে আমি তাতে গুৰুত্ব দিয়াতকৈ যে তেওঁ লাইফত কি হৈছে, ডক্টৰ ইঞ্জিনিয়াৰটো এটা অপশ্যন আছে, তাৰ বাহিৰে আৰু বহুত অপশ্যন আছে, চ' কি হৈছে বা কি হ'ব বিচাৰিছে। চ' ইয়াতে এণ্ড কৰি পেলাই মই চাওঁ যে তেওঁ শেষত কি কৈছে এই নিউজটোৰ কথা। কিন্তু আমি তেওঁলোকক প্ৰশ্ন নকৰো যে তোমালোকৰ গোটেইকেইজন ষ্টুডেণ্ট ক'তো, কাৰণ মই যেতিয়া মেডিকেল কলেজবিলাকত যাওঁ সেই ষ্টুডেণ্টবিলাকক মই দেখা নাপাওঁ, ইঞ্জিনিয়াৰিং কলেজবিলাকত গ'লে এই ষ্টুডেণ্টবিলাকক দেখা নাপাওঁ। তাৰমানে আমি ল'ৰা ছোৱালীক কম্পিটিটিভ কৰাত ব্যৰ্থ হৈছোঁ। ক্লাছ 12ৰ পৰীক্ষাত আমি থিয়ৰিটিকেলি গুৰুত্ব দিয়াৰ বহুত ইম্পৰ্টেণ্ট বস্তু এটা। ইয়াতে মই এটা ইম্পৰ্টেণ্ট আৰু এটা বস্তু ক'ব বিচাৰিছোঁ যে ৰিচেণ্টলি ক্লাছ 10ৰ যোনটো বোৰ্ড এক্সাম হৈ গ'ল, মানে মেথছৰ, তাতে বহুতে কুৱেশ্যনছ কৰিছে যে টান আহিছে কুৱেশ্যন পেপাৰ বা হেন টেন বহুত কিবা কিবি আহিছে। ইয়াতে মই এটা বস্তু ক'ব বিচাৰিছোঁ যে যিহেতু লাষ্ট 5 ইয়াৰ্ছ মই এইটো এডুকেশ্যন বেকগ্ৰাউণ্ডতে আছিলোঁ, তো সেৱা যোনটো কুৱেশ্যন পেপাৰ পেটাৰ্ণ হয় সকলোৱে গম পায় যে নৰ্মেলি বেচিক্সখিনি আহে, ইজিয়াৰ আহে, CBSE যোনবোৰ হয় সেইবোৰ অলপমান টান আহে। তো এতিয়া আমাৰ কম্পিটিশ্যনত যেতিয়া গুচি যাম, ধৰক মই এতিয়া JEE দিব গৈছোঁ বা মই DEET দিব গৈছোঁ, তো তাতে কোনে স্ক'ৰ কৰিব পাৰিব, যোনে হয়তো অলপ হায়াৰ লেভেল কুৱেশ্যন পঢ়িছে, CBSE কুৱেশ্যনছবোৰ বা CBSE কুৱেশ্যন পেপাৰ যোনে দিছে, তো সেইকাৰণে মই ইয়াতে কোৱা নাই যে কুৱেশ্যন পেপাৰ টান বা ইজি আহিছে বা আউট অফ ৰিচ আহিছে। বাট এতিয়া আমি যদি বেচিক্সখিনি আমাৰ মানে ক্লিয়াৰ কৰিছোঁ বা আমি ট্ৰিক্স এণ্ড টেকনিক্সখিনি জানো, তো অভিয়াছলি আমি যিকোনো এক্সামে এক্সেল কৰিব পাৰোঁ, ৰাইট? তো য়েছ, বহুত ডাঙৰ ডিচিজন কিছুমান লৈছে, মানে আপকামিং ইয়াৰ্ছত আহিব, যোনটোৱে হয়তো যোনটো ভয় হয় ষ্টুডেণ্টছৰ ক্লাছ 10ক লৈ পেলাই,
সেইটো হয়তো অলপমান ওলাই যাব। আর তার লগতে আমি বেশি গুরুত্ব দিয়া যাব যে কম্পিটিশন আমি কেনেকে ভাগ করিম বা ভাগ লম। তো আজি ইমানে আসলে বিরাট ইম্পর্টেন্ট হয় এই ডিসিশনটা, আর হোপ করো শেয়ার করবো আপনার ভন্টি ভাইটিহতক, কারণ এই এটা আমার আসাম গভর্নমেন্টের বা আমার অসমত একটা ডাঙর স্টেপ লব গৈ আছে। থ্যাংক ইউ সো মাচ।